খবৰ নিশ্চয় ভাল আৰু মই বহুত দিন ভিডিঅ' দিব পৰা নাছিলোঁ সেইকাৰণে সকলোৱে সুধি আছে কি হ'ল কিয় ভিডিঅ' দিয়া নাই তো মই কৈ দিব বিচাৰিছোঁ যে মই অলপ বিজি আছিলোঁ ইমান অলপ বিজি আছিলোঁ আৰু সেইকাৰণে মই ভিডিঅ' বনাব পৰা নাছিলোঁ কিহত বিজি আছিলোঁ কিয় বিজি আছিলোঁ সকলোবোৰ আপোনালোকক জনাম কিন্তু এতিয়া নহয় কেতিয়া জনাম জানেনে যেতিয়া সময় আহিব তেতিয়া জনাম আৰু কিহত বিজি আছিলোঁ সেইটো মই কমিউনিটি পষ্টত দি দিম আৰু যিহত বিজি আছিলোঁ সেই বস্তুটো আপোনালোকে চাব লাগিব তো আপোনালোকক মই চব জনাই দিম এতিয়া মই নকওঁ এইটো মানে অলপ চিক্ৰেট আৰু বেকগ্ৰাউণ্ডটো ইমান এটা মন নকৰিব কাৰণ পিছফালে এইডাল দেখিছেনে সেইডাল কাপোৰ মেলি দিয়া বা কিহৰ ওপৰত আজি ভিডিঅ'টো বনাম নিশ্চয় গম পাইছেই এইটো হৈছে আপোনালোকৰ কুৱেশ্যন আৰু মোৰ এনচাৰ লৈ আপোনালোকৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ মানে বহুত কমেণ্ট আহে আৰু সেই কমেণ্টবিলাকৰ ৰিপ্লাই কৰাটো অলপ জটিল কাম হৈ পৰে আৰু মানে অলপ ইউটিউবৰ পৰাও প্ৰব্লেম পায় মানে চবকে যদি মই ৰিপ্লাই কৰোঁ কিবা ইউটিউবৰ পৰা মেইল এটা আহে ৰিপ্লাই মানে চবকে কৰিলে কিবা এটা হয় আৰু সেইটো কাৰণে ভাবিছোঁ যে মই এনেকৈ ভিডিঅ' বনাই ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ চব কুৱেশ্যনৰ মই এনচাৰ দিম আৰু কমিউনিটি পষ্ট এটাও দিছিলোঁ আপোনালোকৰ কুৱেশ্যন কি কি আছে মোক সুধিবলৈ আৰু তাৰ চব এনচাৰ মই দিম এটা দুটাও ৰৈ নাযায় যে চবৰে এনচাৰ দিম মই আজি তো ভিডিঅ'টো একদম শেষলৈকে চাই থাকক আৰু বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বেছি কথা নকওঁ তেন্তে আৰম্ভ কৰোঁ আমাৰ তিতা মিঠা বহু কথাৰ মাজলৈ নে কি কয় তো প্ৰথম কুৱেশ্যনটো কোনে কৰিছে চাওঁ এইটো মোৰ মাৰ মোবাইল আৰু এই মোবাইলটোত মই যিমান কুৱেশ্যন আহিছে সেইবোৰ মই স্ক্ৰীণশ্বট মাৰিছোঁ আৰু ইয়াত জেণ্ডাৰ দি লৈছোঁ আৰু ইয়াৰ পৰা মই চাই চাই কুৱেশ্যনৰ এনচাৰবোৰ দি থাকিম কাৰণ মোৰ মোবাইলটোৰেতো মই চাব নোৱাৰিম কাৰণ যিহেতু এইটো মোবাইলেৰে মই ভিডিঅ' বনাওঁ তো বহুত কথা ক'লোঁ এতিয়া বাদ দিয়ক প্ৰথম কুৱেশ্যনটোলৈ আহোঁ প্ৰথম কুৱেশ্যনটো কৰিছে অপূৰ্ব মালাকৰে তেওঁ সুধিছে যে এনেকুৱা কি বস্তুৱে তোমাৰ জীৱনত সকলোতকৈ বেছি মটিভেট হোৱাত সহায় কৰে থেংক ইউ অপূৰ্ব মালাকৰ এইটো বহুত ধুনীয়া কুৱেশ্যন সুধিছে আপুনি মোক কেনেকুৱা বস্তুৱে মটিভেট কৰে আচলতে মই এনেকুৱা মানুহৰ ওপৰত মটিভেট হওঁ দেখি পেলাই ধৰি লওক এতিয়া মোৰ অলপ হাইট কম আৰু হাইট কম হোৱাৰ বাবে মই বহুত ক্ষেত্ৰতেই মানে অলপ চান্সবোৰ হেৰুৱাবলগীয়া হয় যেনেকুৱা ধৰক ডান্সৰ ক্ষেত্ৰত হওক এক্টিঙৰ ক্ষেত্ৰত হওক ধৰি লওক এনেকুৱা এটা কেৰেক্টাৰ মই কৰিব পাৰোঁ আৰু তেওঁলোকে জানেও যে মই সেই কেৰেক্টাৰটো বঢ়িয়াকৈ কৰিব পাৰিম কিন্তু হাইটটোৰ কাৰণে অলপ পিছ পৰি যোৱা যায় মানে হাইটটোৰ কাৰণে এনেকুৱা হয় যে নাই নহ'ব আৰু তো সেইটোত ধৰি লওক এটা ডান্স গ্ৰুপটোতো আপোনাৰ এনেকুৱা হয় যে মোৰ লগৰ গোটেইকেইজনীৰে ধুনীয়াকৈ হাইটটো মিলি যায় জাষ্ট অলপ শ্লাইট মানে ওখ চাপৰ থাকে কিন্তু মোৰ হাইটটোতো আপোনালোকক কৈ দিওঁ মোৰ হাইটটো 4.8 ইঞ্চমান হ'ব 5 পইণ্টো নাই তো মানে সেইটো ক্ষেত্ৰত অলপমান দিগদাৰ হয় তো মই সেই গ্ৰুপটোৰ পৰা ওলাই আহিবলগীয়া হয় তেনেকুৱা বহুত ক্ষেত্ৰত হৈছে মোৰ আৰু তেতিয়া মোৰ বহুত বেছি দুখ লাগে মানে কিয় মই ওখ নহ'লোঁ এনেকুৱা মানে বহুত দুখ লাগে কিন্তু পিছত যেতিয়া এনেকুৱা বস্তুবোৰ দেখা পাওঁ ধৰি লওক মোতকৈও চাপৰ কিছুমান মানুহে ইমান ডাঙৰ ডাঙৰ কাম কৰিছে ইমান ভাল ভাল কাম কৰিছে তেওঁলোকৰ ইমান নাম আছে এতিয়া মই যদি আপোনালোকক উদাহৰণ দিওঁ বেহৰবাৰী আউটপষ্টখন এতিয়া কিমান জনপ্ৰিয় এখন ধাৰাবাহিক চিৰিয়েল তো সেইখনটো আপোনালোকে নিশ্চয় চায়েই বেছিভাগেই চায় আৰু সেইখনত নিশ্চয় আপোনালোকে মণিবক দেখিছে মণিবৰ চৰিত্ৰটো মানে পাপৰি বাৰ কথা কৈছোঁ তেখেতৰ হাইট কিমান কম কিন্তু তেখেত এতিয়া কিমান জনপ্ৰিয় তো তেনেকুৱা কথা আৰু আৰু কিছুমানৰতো মানুহৰ এখন হাত নাথাকে বা এখন ভৰি নাথাকে এটা চকু নাথাকে তথাপিও তেওঁলোকৰ প্ৰতিভা তেওঁলোকে নিজৰ টেলেণ্ট দেখুৱাই কেনেকৈ আগবাঢ়ি যায় তো সেইবোৰ দেখি মই মটিভেট হওঁ আৰু ভাবোঁ যে চাপৰ হোৱা কোনো প্ৰব্লেমেই নহয় নিজৰ আত্মবিশ্বাস থাকে তেতিয়াহ'লে যিকোনো কামতে আপুনি আগবাঢ়ি যাব পাৰিব সফল হ'ব পাৰিব তো মই সেইটোৱে ভাবোঁ আৰু তেনেকুৱা ক্ষেত্ৰত মই মটিভেট হওঁ তো হৈ গ'ল প্ৰথম কুৱেশ্যন শেষ তো আহোঁ এইবাৰ ছেকেণ্ড কুৱেশ্যনটো কৰিছে অৰূপ দাসে সুধিছে যে ঘৰৰ মানুহৰ বাহিৰে আপুনি কাক বেছি ভাল পায় আপুনি স্মাৰ্ট হয় ঘৰৰ মানে কাক বেছি ভাল পায় সেইটো সুধা নাই ঘৰৰ মানুহৰ বাহিৰে কাক ভাল পায় সুধিছে তো মই ভালেই কুৱেশ্যন সুধিছে বাৰু কৈ দিছোঁ ঘৰৰ মানুহকতো ভাল পাওঁৱে আৰু তাৰপিছত মই ভাল পাওঁ বন্ধু বান্ধৱীসকলক ভাল পাওঁ মোৰ যিমান বন্ধু বান্ধৱী আছে চবকে বেছি ভাল পাওঁ আৰু ভাল পাওঁ মোৰ স্কুলৰ পৰা মানে LP স্কুলৰ পৰা এতিয়াৰ কলেজ লাইফত যিমান মানে শিক্ষক শিক্ষয়িত্ৰী পাইছোঁ মানে মোক পঢ়োৱা
তো মই সেই সকলোকে ভাল পাওঁ আৰু ভাল পাওঁ মোৰ ওচৰ চুবুৰীয়াক কিন্তু সবকে নাপাওঁ আৰু মোৰ বংশ গোষ্ঠী চৈধ্য পুৰুষ যিমান আছে সবকে ভাল পাওঁ তাৰে মাজত দুটাটাক ভালো নাপাওঁ বাৰু আৰু সবতকৈ বেছি ভাল পাওঁ আপোনালোকক কাৰণ আপোনালোকৰ বাবে আজি মই এইখিনি পাইছোঁ 31,000 ছাবস্ক্রাইবাৰ অ' মাই গড 31,000 ছাবস্ক্রাইবাৰ পাইছোঁ তাৰপিছত 1,000,000 ভিউজ মানে টোটেল কৈছোঁ টোটেল ভিডিঅ' মিলাই 1,000,000 প্লাছ হৈছে মোৰ ভিউজ তো বহুত বেছি ভাল পাওঁ আপোনালোকে মোৰ ভিডিঅ' চাই মোক ছাপোৰ্ট কৰে সহযোগ কৰে তো সেইটো কাৰণে মই বহুত বেছি ভাল পাওঁ আপোনালোকক আৰু সেয়ে আপোনালোকক কওঁ যে আপোনালোকে মোক ছাপোৰ্ট কৰি যাব আৰু মই যাতে আৰু বেছি ওপৰলৈ উঠি যাব পাৰোঁ মানে উন্নতি কৰি যাই থাকিব পাৰোঁ আৰু ভাল ভাল ভিডিঅ' দি থাকিব পাৰোঁ তো ছাপোৰ্ট কৰি যাব তো এইটো মোৰ কুৱেশ্যন শেষ এইবাৰ আহোঁ থাৰ্ড কুৱেশ্যনটোলৈ থাৰ্ড কুৱেশ্যনটো কৰিছে অপূৰ্ব মালা কৰে মানে একেটা মানুহে দুটা দুটা মেছেজ দিছে মানে কমেণ্ট দিছে তেওঁ আকৌ এটা কমেণ্ট দিছে যে তুমি বিয়া ক'ত হ'বা কোনফালে হ'বা ইণ্টাৰেষ্টিং কুৱেশ্যন এটা সুধিছে আপুনি মই বিয়া ক'ত হ'ম এইটো বাৰু জন্ম বিবাহ মৃত্যু এইটো ভগৱানৰ হাতত থাকে বুলিয়ে কয় সকলোৱে আৰু কাৰ ক'ত কেতিয়া কি হয় কোনো নাজানে গতিকে ময়ো যিহেতু সুধিছে কৈ দিওঁ আচলতে মই বিয়া বা গুৱাহাটীত থাকোঁ যেতিয়া গুৱাহাটীৰ ভিতৰতে হ'ব বিচাৰোঁ কাৰণ বাহিৰত যদি মই হওঁ এনেকুৱা নহয় যে মই বাহিৰৰ ঠাইবোৰ বেয়া পাওঁ এনেকুৱা নহয় চব ঠাইয়ে ভাল পাওঁ কিন্তু মানে গুৱাহাটীৰ ভিতৰত মই এইকাৰণে হ'ব বিচাৰিছোঁ যাতে মই ঘৰত সদায় অহা যোৱা কৰিব পাৰোঁ যেতিয়া মন যায় তেতিয়াই আহিব পাৰোঁ আৰু সেয়াই আৰু যেতিয়া মন যায় তেতিয়া অহা যোৱা কৰি থাকিব পাৰোঁ কোনো কথা নাই আৰু আৰু ইমানো মানে পইচাও নাযায় পইচাও বাচি যায় সেইবোৰ আৰু এইবাৰ আহোঁ নেক্সট কুৱেশ্যনটোলৈ বিষ্ণু কলিতাই দিছে মই বকৰ পৰা বা আপুনি কেনেকৈ ইমান ধুনীয়া হৈছে আৰু কি চাবোনেৰে গা ধুৱে হে এইটো কি কুৱেশ্যন আপোনাৰ বাৰু ধুনীয়া বুলি কোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ কাৰণ আপুনি ছোৱালী বুলি নহয় বাৰু যাকে আপুনি ধুনীয়া বুলি কয় চবেইবোৰ আপোনাৰ ভাল পাব থেংক ইউ দিবই গতিকে থেংক ইউ মোক ধুনীয়া বুলি কোৱাৰ কাৰণে আৰু কি চাবোনেৰে গা ধুওঁ চাবোন তেনেকুৱা মই একো ইউজ নকৰোঁ মানে এনেকুৱা নাই আৰু যে মই এইটো চাবোনেৰে গা ধুম এইটো নহ'লে মোক বেলেগ বেলেগেৰে নচলিব মানে গায়ে নুধুৱা যে তেনেকুৱা নহয় চব চাবোন চলি যায় যি আহে যি আনে ঘৰত চব মানে চব চাবোনে ব্যৱহাৰ কৰোঁ এইবাৰ আহোঁ আৰু এটা কুৱেশ্যনলৈ এইটো সুধিছে আন্তাজ আহমেদ নামৰ চেনেল এটাই তেখেতে সুধিছে যে তেখেতে বেক টু বেক 10টা কুৱেশ্যন সুধিছে আৰু প্ৰথমতে লিখিছে যে সঁচাকৈ তোমাৰ ভিডিঅ'বোৰ চাই বহুত বহুত ভাল লাগে তোমালৈ মোৰ কেইটামান কুৱেশ্যন থেংক ইউ প্ৰথমে আপুনি যে মোৰ ভিডিঅ' ভাল লাগে বুলি ক'লে সেইকাৰণে বহুত বহুত ধন্যবাদ আপুনি মোৰ ভিডিঅ' চাই থাকিব সদায় ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম আৰু তেখেতৰ 10টা কুৱেশ্যন বেক টু বেক সুধিছে আৰু মই বেক টু বেক এনচাৰ দি যাবলৈ চেষ্টা কৰিম প্ৰথম কুৱেশ্যনটো সুধিছে তোমাৰ অৰিজিনেল নাম কি মোৰ অৰিজিনেল নাম হৈছে মধুস্মিতা শৰ্মা যিটো মোৰ ইউটিউব চেনেলৰ নাম মধুস্মিতা শৰ্মা সেইটোৱে মোৰ অৰিজিনেল নাম আৰু ছেকেণ্ড কুৱেশ্যন সুধিছে তুমি কিয় ইউটিউবত ভিডিঅ' কৰা কাৰণ মই বহুত বেছি ভাল পাওঁ ইউটিউবত ভিডিঅ' বনাই মানে আচলতে মই এনেও আগতে ভিডিঅ' যেতিয়া ইউটিউবত ভিডিঅ' দিয়া নাছিলোঁ তেতিয়াও মই মানে ক'ৰবাত গ'লে কিবা ভাল লাগিলে ভিডিঅ' বনাওঁ আৰু তেনেকৈ ভাল লাগে ভিডিঅ'বোৰ বনাই থৈ দিওঁ মেমৰি বনাই মোৰ ভাল লাগে আৰু যেতিয়া মই আপলোড কৰোঁ আৰু আপোনালোকৰ কমেণ্টবোৰ পঢ়োঁ আৰু আপোনালোকে মোক মেইল কৰে কেতিয়াবা কোনোবাই মোৰ ভিডিঅ' ভাল লাগিলে মেইল কৰি সোধে ফেচবুকতো মেছেজ দিয়ে ইনষ্টাগ্ৰামতো সোধে তো ভাল লাগে কিবা এটা তো ভিডিঅ' বনাই ভাল লাগে চ' মই ইউটিউবত ভিডিঅ' বনাই ভাল পাওঁ থাৰ্ড কুৱেশ্যন তোমাৰ ঘৰ ক'ত মোৰ ঘৰ গুৱাহাটীৰ চানমাৰীত আৰু ফোৰ্থ কুৱেশ্যন সুধিছে তোমালোকৰ ঘৰত কিমান মেম্বাৰ আছে ভিডিঅ'ৰ জৰিয়তে চিনাকি কৰি দিবা নেকি এইটো অলপমান দিগদাৰ হৈ যায় কাৰণ ঘৰত মানুহবিলাকে অলপ ব্যস্ত হৈ আছে আৰু আমাৰ ঘৰত এতিয়া মা অকলে আছে দাদা আৰু দেউতা নাই ঘৰত গতিকে মই আজি চিনাকি কৰোৱাই নিদিওঁ বেলেগ এদিন চিনাকি কৰোৱাই দিম আৰু মোৰ ঘৰততো ক'লোৱেই মোৰ মা দেউতা দাদা মই চাৰিজন প্ৰাণী তো ফিফ্থ কুৱেশ্যনটো সুধিছে তুমি এটা প্ৰাইভেট জব কৰা বুলি জানো কিন্তু কি জব কৰা মই প্ৰাইভেট জব এটা কৰিছিলোঁ এতিয়া মই একো জব নকৰোঁ
কৰিছিলোঁ, মই প্ৰাগ নিউজত কৰিছিলোঁ, এবছৰ জব কৰিছিলোঁ, যিটো বিশ্বৰ আজব খবৰ বুলি প্ৰগ্ৰেম এটা আছিলে, সেই প্ৰগ্ৰেমটোৰ মই প্ৰগ্ৰেম প্ৰডিউচাৰ আছিলোঁ। আৰু ৰিচেণ্টলি মই এৰিছোঁ জবটো, কাৰণ মানে কলেজো মই যিহেতু কৰি আছোঁ, এতিয়া মই ছিক্স ছেমিষ্টাৰ ফাইনেল দিম, আৰু পঢ়া পাতিৰ অলপ প্ৰব্লেম হৈ যায়, ক্লাছৰ প্ৰব্লেম হয় মেজৰ আছে মোৰ যিহেতু, আৰু পৰীক্ষাৰ কাৰণে ছুটি নাপাওঁ কেতিয়াবা, বা ফৰ্ম ফিল আপৰ এনেকুৱা প্ৰব্লেম থাকে, বহুত এনেকুৱা প্ৰব্লেম থাকে। তো ভাবিলোঁ মই মানে পৰীক্ষা চৰীক্ষা সব শেষ হৈ লওক, পঢ়া পাতি শেষ হৈ লওক, তাৰপিছত জব কৰিম। তো এতিয়া নাই কৰা জব হৈ গ'ল সেইটো কুৱেশ্যন। এইবাৰ ছিক্স কুৱেশ্যনটোলৈ আহোঁ, তোমাৰ বি এ আছেনে নাই? তো ছেভেন্থ কুৱেশ্যনটোলৈ আহোঁ, ইউটিউবৰ পৰা তোমাৰ ড্ৰিম কি, কি আশা কৰা ইউটিউবৰ পৰা? ইউটিউবৰ পৰা ড্ৰিম বুলি ক'বলৈ গ'লে এইটোৱে যে আপোনালোকে মোক এই ভিডিঅ'বিলাকৰ জৰিয়তে বহু লোকে মোক চিনি পোৱা হৈছে, 31,000 মানুহে বৰ্তমান চিনি পায়, যিহেতু ছাবস্ক্ৰাইব কৰিছে তেওঁলোকে মোক চিনি পায়, ক'ৰবাত দেখিলেও চিনি পাব বা মাতিব বুলি আশাও কৰিছোঁ, আৰু 1,000,000 ভিউজ ক্ৰছ কৰিছে গোটেই ভিডিঅ' মিলি, সেইটো মোৰ কাৰণে বহুত। আৰু সেয়াই আপোনালোকৰ জৰিয়তে, আপোনালোকৰ সৈতে এনেকৈ কথা পাতিব পাৰিছোঁ, ক'ৰবাত দেখিলে যদি মোক মাতে মোৰ আপোনাৰ লগত আপোনালোকৰ সৈতে চিনাকি হ'ব। তো সেয়াই আৰু, ড্ৰিম বুলি ক'বলৈ গ'লে ইমান একো ড্ৰিম নাই, কিন্তু ভিডিঅ' বনাই ভাল লাগে, আপোনালোকৰ লগত শ্বেয়াৰ কৰি ভাল লাগে, আপোনালোকৰ কমেণ্ট কৰি ভাল লাগে। তো সেয়াই, কি আশা কৰা ইউটিউবৰ পৰা? ইউটিউবৰ পৰা মই আশা তেনেকৈ কি কৰোঁ বুলি কওঁ, এতিয়া আশা এইটোৱে কৰোঁ, মোৰ এটা আশা আছে, সপোন আৰু, যে ইউটিউবৰ জৰিয়তে যাতে সকলোৱে মোক চিনি পায় আৰু ক'ৰবাত দেখিলে মোক মাতে, তেতিয়া মোৰ খুব বেছি ভাল লাগিব আৰু মোৰ ভিডিঅ'বোৰ চাই থাকে, মই সেইটোৱে বিচাৰোঁ। 8 নম্বৰ কুৱেশ্যনটোলৈ আহোঁ, তোমাৰ ফেভৰেট খাদ্য কি? মোৰ ফেভৰেট খাদ্য বুলি ক'লে মোৰ মুখৰ সন্মুখতে থাকে, মানে জিভাৰ আগতে থাকে নামটো, সেইটো হৈছে ম'ম' আৰু মেগী, এই দুটা দিলে আৰু মোক বেলেগ একো নালাগে, আৰু চিকেন, চিকেন তিনিটা। আৰু 9 নম্বৰ কুৱেশ্যনটো সুধিছে, তুমি কেতিয়াৰ পৰা ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰিছিলা? মই ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰিছিলোঁ এবছৰ আগত, আৰু তেতিয়া মই মানে ভ্লগ চ্লগ এইবোৰ মই নিজে ওলোৱা নাছিলোঁ ভিডিঅ'টোত, মানে মই এনেই কলেজৰ প্ৰগ্ৰেমবিলাক ভিডিঅ' কৰি আপলোড কৰিছিলোঁ, যাতে সেইবোৰ মই পিছত চাব পাৰোঁ প্ৰগ্ৰেমবিলাক, মানে তেতিয়া মই কালচাৰেল ছেক্ৰেটাৰী আছিলোঁ কলেজৰ, তো মেমৰি কেতিয়াবা থাকে, কেতিয়াবা মেমৰি ফৰ্মেট হৈ যায়, কি হৈ যায়, মোবাইলৰ পৰা গুচি যায়, তো সেইকাৰণে ভাবিছিলোঁ ইউটিউবতে মই এনেকৈ আপলোড কৰি থৈ দিওঁ, তেতিয়া মই যিহেতু মেইলটো থাকিব আৰু পিছত বেলেগ মোবাইল চোবাইল চেঞ্জ কৰিলেও মই মেইলটো খুলি এনেকৈ ইউটিউবটো ওলাই মই চাব পাৰিম নিজৰ প্ৰগ্ৰেমবিলাক যে পাতিছিলোঁ, কি কি প্ৰগ্ৰেম পাতিছিলোঁ। তো সেইবাবেহে মই ভিডিঅ' কৰি পেলাই আপলোড কৰিছিলোঁ। লগৰ এজনে পিছত ক'লে যে তই নিজে ভিডিঅ' কৰ, ভিডিঅ' কৰি আপলোড দিয়া কৰ, ভাল হ'ব এনেকৈ ক'লে, তাৰপিছত ময়ো ভাবিলোঁ, ভাবি পেলাই তেনেকৈ ভিডিঅ' দিয়া ষ্টাৰ্ট কৰিলোঁ, আৰু এনেকৈ মই নিজে বনাই ভিডিঅ' ষ্টাৰ্ট কৰা হৈছে 7 আঠমাহমান হৈছে। তো হৈ গ'ল এডুকেশ্যন। এইবাৰ আহোঁ 10 নম্বৰ কুৱেশ্যনটো, মানে লাষ্ট কুৱেশ্যনটোলৈ, তুমি ফাৰ্ষ্টত ভিডিঅ' বনাওঁতে ইমান ভিউজ হোৱা নাছিলে চাগে, তেতিয়া তোমাৰ ফিলিংছ কেনেকুৱা লাগিছিলে? আপুনি ঠিকেই কৈছে, প্ৰথম যেতিয়া মই ভিডিঅ' বনাইছিলোঁ তেতিয়া মানে ইমান হোৱা নাছিলে ভিউজ, ধৰি লওক আপোনাৰ প্ৰথম যেতিয়া দিছিলোঁ তেতিয়াতো 20টা 30টা এনেকুৱা হৈছিলে, তাৰপিছত লাহে লাহে 50 হ'ল, 100 হ'ল, এনেকৈ হৈ গ'ল, আৰু যেতিয়া কম আছিলে তেতিয়া ভাবিছিলোঁ মানুহৰ ইউটিউবত ইমান ভিউজ কেনেকৈ হয়, মানে ইমান ছাবস্ক্ৰাইবাৰ কেনেকৈ পায়, কি কৰে তেওঁলোকে, এইবোৰ ভাবি মানে অলপ পাগল হৈ গৈছিলোঁ, মানে কেনেকৈ ইমান ভিউজ হয়, 1,00,000, 2,00,000, 1,000,000 কেনেকৈ হয়। তাৰপিছত গম পালোঁ যে ভিডিঅ'বোৰ ভাল হ'ব লাগিব, মানুহে আঁকোৱালি ল'ব লাগিব, কথা ক'ব জানিব লাগিব, মানুহক এণ্টাৰটেইনমেণ্ট দিব জানিব লাগিব, আৰু সেনেকৈ মানে মই ভাবিলোঁ যে ময়ো অলপ বেটাৰ কৰোঁ। তো এতিয়া আপোনালোকৰ কৃপাত হয় আৰু ভিউজ বাঢ়িছে আগতকৈ, ভাল লাগিছে, তো থেংক ইউ এইটো কাৰণে, এইটো এই সুযোগতে আপোনালোকক থেংক ইউ কৈ দিলোঁ। আন্তাজ আহমেদ, আপোনাৰ বেক টু বেক কুৱেশ্যন মই দি দিলোঁ, এইবাৰ আহোঁ আকৌ নেক্সট কুৱেশ্যনলৈ, 10টা কুৱেশ্যন 10টা এনচাৰ একেলগে দিছোঁ। এইবাৰ কুৱেশ্যন এটা কৰিছে পিংকু কলিতাই, দিছে যে মধুস্মিতা ফাইনেল ইয়াৰৰ আৰু ছেমিষ্টাৰবোৰৰ এক্সাম হ'ব নেকি বাৰু? আপোনালোকেতো নিউজ চাইছেই, নিশ্চয় গম পাইছেই যে ছেমিষ্টাৰবোৰৰ ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ফ'ৰ্থ ফিফ্থৰ এক্সাম নহয়, তেওঁলোকক মানে আগৰ মাৰ্কছবোৰ চাই বা আপোনালোকৰ সেই এছাইনমেণ্টবিলাকৰ ভিত্তিত
নম্বৰ দি পাছ কৰাই দিব আৰু আমাৰ হ'ব মানে 6 সেমিষ্টাৰ ফাইনেল বিলাকৰ এক্সাম হ'ব বুলি মই জানো সেপ্টেম্বৰত হ'ব আৰু এতিয়া ফৰ্ম ফিল আপ হৈ আছে তো যিসকলে কৰা নাই কৰি লওক জলদি জলদি কাৰণ সেপ্টেম্বৰত আমাৰ পৰীক্ষা হ'ব তো ফৰ্ম ফিল আপ 15 আগষ্টলৈকে আছে আৰু এইখিনি মানে মাজতে মই এটা কমেন্ট পঢ়িব বিচাৰিছো দিছে ৰুবুল নাথে তেওঁ দিছে যে অসমৰ মৰম লগা ধুনীয়া ছোৱালীজনী ঈশ্বৰে যাতে তোমাক কুখলে ৰাখে বাপৰে অসমৰ মৰম লগা ছোৱালী কি কথা কৈ দিলে তথাপিও বহুত বহুত ধন্যবাদ ইমান ধুনীয়া এটা কমেণ্ট দিয়াৰ কাৰণে কুৱেশ্যন বাৰু একো নাছিলে এইটো পঢ়ি ভাল লাগিলে সেইকাৰণে মই কমেণ্টটো পঢ়ি দিলোঁ আকৌ আহোঁ নেক্সট কুৱেশ্যন দিলে এইটো সুধিছে মানসজ্যোতি বৰাই তেওঁ দিছে যে হাই বা আই এম এ বিগ ফেন অফ ইয়ৰ্ছ আই ৱান্ট টু ন' এবাউট ইয়ৰ টপ 5 চিক্ৰেট আশা কৰোঁ এনচাৰটো পাম নিশ্চয় পাব মই কৈছোঁৱে সকলোৰে কুৱেশ্যনৰ এনচাৰ দিম এই ভিডিঅ'টোত তো থেংক ইউ প্ৰথমে আপুনি যে মোক বিগ মোৰ ফেন হয় বুলি কৈছে মোৰ ভিডিঅ' চাই তো বহুত বহুত ধন্যবাদ আৰু টপ 5 চিক্ৰেট এটা চিক্ৰেট ৰিভিল কৰি দিলেতো মই বহুতৰে পৰা মাৰ খাবও পাৰোঁ গালি খাবও পাৰোঁ তো তথাপিতো আপুনি সুধিছে যেতিয়া মই 5টা চিক্ৰেট কৈ দিওঁ প্ৰথম চিক্ৰেটটো হৈছে যেতিয়া মই কলেজত থাকোঁ মানে ক্লাছত থাকোঁ তেতিয়া মোৰ সন্মুখত যোনটো ল'ৰা বা ছোৱালী বহে আৰু যেতিয়া ক্লাছ হৈ থাকে তেতিয়া মোৰ হাতত কিবা নহয় কিবা থাকে মানে আপোনাৰ কলম পেঞ্চিল স্কেল কিবা নহয় কিবা থাকে তো সেইটোতে মই খুচি দিওঁ পিছফালে আৰু তেতিয়া মানে মই একোৱে যেন নাজানো আৰু ক'ত কি হৈছে অকল মই মেমৰ মেমে কি পঢ়াইছে সেইটোৱে চাই আছোঁ এনেকুৱা টাইপৰ দেখাওঁ আৰু বেলেগে মাৰ খাই মৰে তো সেইটোবোৰ এটা ফাৰ্ষ্ট চিক্ৰেট এইটো আজিলৈকে কোনো গম নাপালে মানে কলেজত ময়ে যে সেইবোৰ কৰোঁ তো এই ভিডিঅ'টোৰ জৰিয়তে নিশ্চয় চালে গম পাব আৰু নাজানো কলেজত গৈ মাৰ চাৰ খাবও পাৰোঁ আৰু ছেকেণ্ড চিক্ৰেটটো হৈছে যিহেতু আমি পাহাৰীয়া ঠাইত থাকোঁ আৰু এই পাহাৰীয়া ঠাইতটো আপোনালোকে জানেই মানে ঘৰবোৰ কাৰোবাৰ তলত কাৰোবাৰ ওপৰত আপ ডাউন তো যেতিয়া মই ওপৰত থাকোঁ ধৰি লওক ঘৰটো তলত আছে মই ওপৰৰ ৰাস্তাত আছোঁ তো মই শিল দলিয়াওঁ তিন পাতত শিল দলিয়াওঁ আৰু মানুহবিলাক ওলাই আহে মানে ঘৰৰ মানুহ ওলাই আহি বম গালি দিয়ে যি মুখত আহে চব গালি দিয়ে তাৰপিছত মই পলাওঁ তো এইটো কৰোঁ ছেকেণ্ড আৰু আজিলৈকে পাহাৰত গম পোৱা নাই যে ময়ে কৰোঁ সেইটো কিন্তু যদি ভিডিঅ'টো চাই গম পাব নিশ্চয় আৰু নাজানো মাৰ খাব পাৰোঁ আৰু থাৰ্ড চিক্ৰেটটো হৈছে মানে এইটো অলপ ক'ব মানে ভাল লগা নাই কাৰণ মই এই চিক্ৰেটটো মানে যাৰ লগত ইউজ কৰোঁ সিহঁতেতো মোৰ ভিডিঅ' চায়েই আৰু আজি গম পাব সেইকাৰণে মানে কি হয় ধৰি লওক আমি কলেজত ছোৱালী মানুহে জানেই চানা টানা খাই বাহিৰত যিবোৰ চানা টানা বিক্ৰী কৰে সেইবোৰ থাকেই আৰু সেইবোৰ যেতিয়া আমি খাওঁ তেতিয়া মানে হাততটো নিমখ চিমখ লাগি যায় তেল নিমখ সেইবোৰ লাগি যায় মানে তেলীয়া টাইপ হৈ থাকে হাতখন আৰু সেই হাতখন এতিয়া ক'ত মুচিম কাৰণ মই নিনিওঁ ৰুমাল সেইকাৰণে মোৰ লগত যোনে নাথাকক মানে মোৰ লগৰ যোনে নাথাকক এনেকৈ মানে মাৰি দিওঁ হাতখন মাৰি পেলাই এনেকৈ কান্ধত ধৰোঁ এনেকুৱা দেখাওঁ যে ব'ল ব'ল যাওঁ আৰু এনেকুৱা টাইপৰ দেখাওঁ দেখাই পেলাই মানে হাতখন তাতে মুচি দিওঁ আৰু সিহঁতে গমেই নাপায় যে মই তেলীয়া হাতখন তাত মুচি দিলোঁ তো এনেকৈ মানে মই অলপমান দুষ্টামিবোৰ কৰোঁ কিন্তু সিহঁতে গম নাপায় কিন্তু এই ভিডিঅ'টোৰ জৰিয়তে গম পাব নিশ্চয় ফ'ৰ্থ নম্বৰ চিক্ৰেটটো মই কৈ দিওঁ সেইটো হৈছে মই ফটোখন ধৰি লওক মই ফটো এটা চেলফি এটা মাৰিছোঁ বা ফটো এখন উঠিছোঁ মই তেতিয়া মানে এনেই উঠি দিওঁ মই যিকোনো কাপোৰ পিন্ধি আছোঁ বা যেনেকৈ তেনেকৈ চুলি তুলি হৈ আছে বা মুখ চুখ মোৰ বেয়া হৈ আছে এনেকৈ উঠোঁ উঠি পেলাই মানে ধুনীয়াকৈ এডিট কৰোঁ আৰু আপোনাৰ বিউটি প্লাছৰ মেকআপটো ইউজ কৰোঁ তাৰপিছত সেইখন ফটো মই মানে ধুনীয়াকৈ ষ্টেটাছত দিওঁ ফেচবুকত দিওঁ তেনেকৈ আৰু বহুত ধুনীয়া লগা হৈ যায় ভাবে কি মানুহে মই সঁচাকৈ মানে নেচাৰেল নেকি মোৰ বিউটিটো তেনেকৈ ভাবে মানুহে কিন্তু একদমেই নহয় ইমানো ধুনীয়া নহয় মই জাষ্ট এডিট কৰোঁ ফটোকেইখন বিউটি প্লাছত গৈ পেলাই অলপ চেলাৰীবিলাক লগাই দিওঁ লিপষ্টিক লগাওঁ চকুকেইটা অলপ ডাঙৰ ডাঙৰ কৰি দিওঁ লাইনাৰ লগাওঁ তো একদম ফটোখনত গম নাপায় যে সেইখন ফটো এডিট কৰিছোঁ বুলি তেনেকুৱা কৰোঁ মই চিক্ৰেট এইটো আজি চিক্ৰেট ৰিভিল হৈ গ'ল আৰু টপ 5 চিক্ৰেটটো মই কৈ দিওঁ যেতিয়া ঘৰত ভাল বস্তু বনায় তেতিয়া চব মানে অলপ অলপকৈ খাই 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 শেষত মানে খাবৰ কাৰণে নাথাকেই মানে মানে ভগাবৰ কাৰণেও মানে কম হৈ যায় তো মানে ঘৰত গম নাপায় যে বস্তুবিলাক ময়ে খাওঁ দাদা ফচি যায় সেইটো ক্ষেত্ৰত আৰু দাদাই গালি চালি খায়
দেউতাও গালি চালি খায়, কারণ দেউতাও মানে এনেকে অল্প অল্পকে আনি আনি খাই থাকে, মানে ভাল বস্তু কিনা বনালে। তো মানে গালিতো দাদা আর দেউতাই খায়, কিন্তু বস্তুখিনি খাও মই, এটাও 5 নম্বর সিক্রেট। তো হয়ে গেল, মানে টপ 5 সিক্রেট কই দিল, আর বহুত আছে, কিন্তু যেহেতু 5টা সুদিছে 5টাই কইছো। এইবার সুদিছে নবজিৎ নেওগে, নবজিৎ নেওগে সুদিছে বা আপনার ঘর কোন জায়গা জনাবসুন। মোর ঘর অসম রাজ্যের গুয়াহাটি শহর। এবার আহ আন একটা কোয়েশন হলে, এইটা সুদিছে সফিকুল I20 নামৰ চ্যানেলটে, তেও দিছে কংগ্রেচুলেশনস মোর 1K সাবস্ক্রাইবার কমপ্লিট। বাইদেউ অনুগ্রহ করে মোর চ্যানেলটো দর্শকক সাবস্ক্রাইব করবলে কব ভিডিওটোত। মোর ফলৰ পৰা আপনা কেটামান প্রশ্ন প্রসঙ্গটা কোৱাৰ আগত মই কৈ দিওঁ যে চাব আপোনালোকে সফিকুল I20 চ্যানেলটো, আৰু যদি ভাল লাগে সাবস্ক্রাইব কৰি দিব, যেহেতু তেওঁৰ 1K সাবস্ক্রাইবাৰ হলেই নিশ্চয় ভালেই হ'ব চ্যানেলটো। আৰু কোয়েশন কেটালে আহো, কি কোয়েশন কৰিছে। প্ৰথম কোয়েশন কৰিছে HSLC এক্সামৰ পৰা পাৰ্চেণ্টেজ কিমান আছিল জনাব প্লিজ। লাষ্ট পাম এতিয়া মই ক'লে, মই পঢ়াত ইমানো ভাল নাছিলোঁ। HSLC মই পাৰ্চেণ্টেজ পাইছিলোঁ 56 আৰু HSত পাইছিলোঁ 52, আৰু এতিয়া ডিগ্ৰীটো মই মানে 6.5 এনেকুৱা টাইপৰ পাই আছোঁ, নৰ্মেল আৰু। ছেকেণ্ড কুৱেশ্যনটোলৈ আহোঁ, সুধিছে আপুনি এতিয়া কি পঢ়ি আছে জনাব প্লিজ। মই এতিয়া পঢ়ি আছোঁ ডিগ্ৰী 6th semester, এইবাৰ ফাইনেল দিম, কিবাকে বিএ পাস হলে হল আৰু। থাৰ্ড কুৱেশ্যনটো সুধিছে আপোনাৰ ঘৰত কোন কোন আছে জনাব প্লিজ। মোৰ ঘৰত দাদা, মা, দেউতা, মই, সৰি উল্টা হৈ গ'ল, দেউতা, মা, দাদা, মই, 4জন প্ৰাণী। ফোর্থ কুৱেশ্যনটো সুধিছে আপুনি কেনেকুৱা ল'ৰা পচন্দ কৰে আপোনাৰ জীৱন সংগী হিচাপে। ঠিক আছে, এইটো কুৱেশ্যন সুধিছে যেতিয়া কৈ দিওঁ, মই এনেকুৱা ল'ৰা পচন্দ কৰোঁ যিজন ল'ৰা মোৰ কাৰণে পূৰা পাগল হ'ব লাগিব, মানে ইমান পাগলৰ দৰে ভাল পাব লাগিব, বহুত বেছি ভাল পাব লাগিব, বহুত বেছি বুজিব লাগিব, বহুত বেছিটো বেছিয়ে হৈ গ'ল, ভাল পাব লাগিব, বুজিব লাগিব, আৰু মোক মানে এইবিলাক কামৰ ক্ষেত্ৰত ধৰি লওক ভিডিঅ' বনোৱা বা মোৰ ভাল লগা কামবিলাকত মোক ছাপৰ্ট কৰি কৰা হ'ব লাগিব, আৰু তেনেকুৱা ধৰণৰ ল'ৰা মই ভাল লাগে আৰু মৰম কৰিব লাগিব। সেয়াই আৰু সবতকৈ ইম্পৰ্টেণ্ট কথাটো হ'ল চৰিত্ৰ ভাল হ'ব লাগিব, কেৰেক্টাৰ ভাল হ'ব লাগিব, বাকীবোৰ নিজে নিজে হৈ যাব, কিন্তু সেইটো বস্তু মানুহৰ কেতিয়াও চেঞ্জ কৰিব নোৱাৰি। চৰিত্ৰটো মানুহৰ চেঞ্জ হওঁতে বহুত সময় লাগে, মানে সেই চৰিত্ৰটো চেঞ্জ নহয়ে ক'ব গ'লে, তো চৰিত্ৰ ভাল হ'ব লাগে সেইটোৱে। নেক্সট কুৱেশ্যন, অসম মনষ্টাৰ নামৰ চেনেলটোৱে দিছে থাম্বনেইল বনাব শিকাব মোক প্লিজ। ঠিক আছে, থাম্বনেইলটো মোৰ ইমানো ইণ্টাৰেষ্টিং নহয় বাৰু, নৰ্মেলি বনাওঁ, আৰু কেনেকৈ বনাওঁ তেনেকৈ মই এটা ভিডিঅ' বনাই কিনে আপলোড কৰিম আপোনালোকলৈ, আৰু আপোনালোকে চাব বাৰু কেনেকৈ বনায়। অ'কে, এইবাৰ হওঁ নেক্সট কুৱেশ্যনটোলৈ, দিছে স্বপ্না নানু ভ্লগছ। স্বপ্না নানু ভ্লগছ চেনেলটোৱে মোক সুধিছে বা আপোনাৰ ইউটিউবৰ পৰা এডচেন্স ক'ডটো আহিছে নে নাই জনাব। স্বপ্না নানু ভ্লগছ, মোৰ এই ভিডিঅ'টোৰ পৰাই কৈছোঁ, তোমাৰ চেনেলটো মই চাওঁ বাৰু। এডচেন্স ক'ডটো এতিয়ালৈ আহি পোৱা নাই, মানে মেইল আহিছে যে সেইটো পঠাইছে তাৰ পৰা, কিন্তু মানে এতিয়ালৈ মানে পোষ্ট অফিচলৈকে আহি পোৱা নাই, কাৰণ লকডাউন চলি আছে, কৰোণা চৰণাৰ কাৰণে পেণ্ডিং হৈ আছে, কিন্তু কেতিয়া আহিব নাজানো, যিমান পাৰে সোনকালে আহিলে হয় আৰু। তো অহা নাই, আৰু তোমাৰ আহিছে নে নাই কমেণ্টত জনাই দিবা। অ'কে, নেক্সট কুৱেশ্যনটোলৈ আহোঁ, নৱজিৎ তেওঁকে সুধিছে বা আপুনি কেতিয়া জন্ম আৰু কেতিয়া মেট্ৰিক পাছ কৰিছিলে। মোৰ জন্ম 8 April 1998 আৰু মেট্ৰিক পাছ কৰিছিলোঁ মই 2015। আৰু সুধিছে ভাই ভাই নামৰ চেনেলটোৱে আপোনাৰ বিএ আছেনে। ডেকা এইট চেনেলটোৱে সুধিছে আপোনালোকৰ ঘৰত কিমানজন মেম্বাৰ আছে আৰু আপোনাৰ কোন কোন আছে। তো মই কৈছোঁ আগতে মোৰ ঘৰত 4জন মেম্বাৰ, মা, দেউতা, দাদা, মই, আৰু মই সৰু। আৰু সুধিছে আজিজুল হকে, তেওঁ একেটা কুৱেশ্যনেই সুধিছে তোমাৰ বিএ আছেনে। YT এণ্টাৰটেইনমেণ্ট চেনেলটোৱে সুধিছে তুমি ইমান সোনকালে বহুতখিনি চেঞ্জ হৈ যোৱা কাৰণটো কি।
এতিয়া আপুনি কোনটো বা চেঞ্জৰ কথা কলে কি বা চেঞ্জ হৈছো হেতু লিখি দিব লাগিছিল নাজানো আপুনি কি বা চেঞ্জৰ কথা কৈছে মই কি আনসার দিও বাৰু আপুনি কব কমেন্টত কি চেঞ্জৰ কথা কৈছে মানে হা ওকে নেক্সট কোৱেশ্চন দীপক বিশ্বাসে দিছে বা আপোনাৰ নিকনেম কি মোর নিকনেম হৈছে মমি আৰু মোক পাহাৰখনত সকলোৱে মমি বুলিয়ে জানে আৰু ঘৰত মোক মা দেউতাই মাতে আইজনী আৰু কলেজত মোক মাতে ছাগাল আৰু কাউৰি বুলি মানে মই বহুত চিঞৰো বহুত হাল্লা কৰোঁ বহুত উৎপাত কৰোঁ গতিকে মোৰ নাম তাত সেইটোৱে আৰু সেই দুটা অ'কে নেক্সট কুৱেশ্যনটোলৈ আহোঁ ৰূপম নাথে দিছে তোমাৰ ফেভৰেট ইউটিউবাৰ কোন তোমাৰ বিএফ আছেনে অ' মা গড কিমান সুধে আৰু বিএফ আছেনে নাই মোৰ ফেভৰেট ইউটিউবাৰটো বহুত আছে কিন্তু তাৰ মাজৰ এজনে কৈ দিছোঁ বাৰু সকলোৰে মৰমৰ ডিম্পু বৰুৱা আৰু সুধিছে তোমাৰ বিএফ আছেনে আছে ভূমিকা দাসে দিছে বা তুমি আমাৰ কলেজৰ এজনী বহুত টেলেণ্টেড এণ্ড বিউটিফুল ছোৱালী ছ' লকডাউনৰ বাবে কলেজখনক কিমান বেছি মিছ কৰিছা ভূমিকা আচলতে মোৰ জুনিয়ৰ হয় আৰু তাই বহুত ভাল এজনী ছোৱালী বহুত মৰম লগা ছোৱালী আৰু তাই মোক বহুত বেছি ভাল পায় বাবা বুলি মাতে তো ভূমিকাই সোধা কুৱেশ্যনটো মই এনচাৰ দিছোঁ দিওঁ কলেজখনক বহুত বেছিয়ে মিছ কৰিছোঁ এতিয়াতো আমাৰ লাষ্ট ইয়াৰ আৰু যাবও নোৱাৰোঁ পৰীক্ষা দিব যাম তাৰপিছত শেষ আৰু কলেজ তো মই বুজাব নোৱাৰিম ভাষাহীন আৰু শব্দবিহীন ক'ব গ'লে বহুত বেছি মিছ কৰিছোঁ নেক্সট কুৱেশ্যন শুভজিৎ মিত্ৰাই দিছে তুমি ভিডিঅ' বনাওঁতে কি ইউজ কৰা ভিডিঅ' এডিট কৰোঁতে কি ছফ্টৱেৰ ইউজ কৰা অ'কে মই ভিডিঅ' বনাওঁতে ইউজ কৰোঁ মোবাইল মোবাইল জিন্দাবাদ আৰু ছফ্টৱেৰ কি ইউজ কৰোঁ মই এপ এটা ইউজ কৰোঁ এপটোৰ নাম হৈছে ইনশ্বট ইনশ্বটত মই ইউজ কৰোঁ আৰু পিকচাৰ্টত মই ফটো থাম্বনেইল বনাওঁ দীপ দাস দাসে মানে কুৱেশ্যন কৰিছে আপুনি হোজাই ডিষ্ট্ৰিক্টত কেতিয়াবা আহিছেনে মই গৈ পোৱা নাই কিন্তু যাম এদিন ৰাতুল ৰাতুল বৰৈ সুধিছে গাহৰি খালেনে নে গাহৰি খায়নে নাখায় গাহৰি মই একদমেই নাখাওঁ কাৰণ আমাৰ ঘৰত গাহৰি নচলে কাৰণ মই বামুণ তো গাহৰি নচলে মই খাই পোৱা নাই আৰু মই নাখাওঁ কেতিয়াও কিন্তু সকলোৱে কয় বহুত টেষ্টি হয় বুলি মৃগেন দাসে দিছে আপুনি ইউটিউবৰ পৰা কিমান টকা পোৱা কোৱাচোন মই ইউটিউবৰ পৰা এতিয়ালৈকে পইচা পোৱা নাই কাৰণ মোৰ পইচাটো পেণ্ডিং হৈ আছে এইবাৰ সুধিছে পবিত্ৰ বৰ্মনে তেওঁ দিছে বা আপোনাৰ বিয়াৰ কথা ভাবিছেনে বিয়াৰ কথা এতিয়া ভবা নাই কাৰণ ভাবিব সময় হোৱা নাই বৰ্তমান আৰু এতিয়া নাভাবোঁ ভাবিলে আৰু ছয় বছৰ সাত বছৰমান পিছত ভাবিম ৰঞ্জিত কলিতাই দিছে বা আপোনাৰ ঘৰত মই কৈছোঁৱে মোৰ ঘৰ চানমাৰীত মানে গুৱাহাটীৰ চানমাৰীত এইবাৰ সুধিছে ৰীমাশ্ৰীত আছে সুধিছে বা তুমি গুৱাহাটীৰ ক'ত থাকা মই গুৱাহাটীৰ চানমাৰীত থাকোঁ অক্ষয় দেউৰীয়ে সুধিছে মধুস্মিতা বা তোমাৰ খবৰ ভালনে এন সঁচাকৈ তোমাৰ ভিডিঅ' চাই বহুত ভাল লাগে মোৰ খবৰ ভাল আৰু থেংক ইউ আপুনি যে মোৰ ভিডিঅ' চাই ভাল পায় বহুত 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 এয়াই আছিলে আজিৰ কুৱেশ্যন এণ্ড এনচাৰ আপোনাৰ কুৱেশ্যন আৰু মোৰ এনচাৰ মানে তিতা মিঠা বহু কথাৰ আজি এই এপিচডটো খতম আৰু আপোনালোকৰ ইমানখিনি কুৱেশ্যন ইমানখিনি সঁহাৰি পোৱাৰ কাৰণে বহুত ভাল লাগিছে আপোনালোকৰ এনচাৰবোৰ দিও মোৰ খুব বেছি ভাল লাগিছে যদি এনচাৰবোৰ দিওঁতে কিবা ভুল হয় তেন্তে ক্ষমা কৰি দিব আৰু এনেকুৱা ভিডিঅ' আকৌ লৈ আহিম যদিহে আপোনালোকে বিচাৰে আৰু যদি এনেকুৱা কুৱেশ্যন বহুত হৈ যায় তেতিয়া সেই কুৱেশ্যনবিলাকৰ এনচাৰ মই পোনপটীয়াকৈ দিম ভিডিঅ'ৰ জৰিয়তে আৰু সেই শেষত এইটোৱে কওঁ যে মোৰ ভিডিঅ'বোৰ চাই থাকিব আৰু মোক ছাপৰ্ট কৰি যাব ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব ছাবস্ক্ৰাইব কৰি দিব আৰু লগৰ সকলোৰে লগত শ্বেয়াৰ কৰি দিব আৰু প্লিজ ভিডিঅ'বোৰ মোৰ চাই থাকিব আৰু ভালে থাকিব কুশলে থাকিব আৰু ষ্টে হোম ষ্টে ছেফ সকলোৱে কৈয়ে আছে মানিব আৰু যাতে সকলোৱে ভালে থাকে সেয়াই কামনা কৰোঁ আৰু ময়ো যাতে ভালে থাকোঁ আপোনালোকে কামনা কৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব আৰু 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 সেয়াই